নমস্কাৰ মোৰ এই চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত অসমৰ জাতীয় উৎসৱ বিহু তিনিটাৰ অন্যতম বিহু কাতি বিহুৰ বিষয়ে মোৰ অলপ জ্ঞানৰ পৰাই তোমালোকক শিকাবলৈ লৈছোঁ সেয়েহে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা কাতি বিহু বা কঙালী বিহু অসমৰ জাতীয় উৎসৱ বিহু তিনিটাৰ অন্যতম আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয় এই সময়ত ভঁৰালত ধান প্ৰায় শেষ হয় আৰু শালি ধান চপাবলৈ যথেষ্ট সময় থাকে অভাৱ অনাটনেৰে ভঁৰা এই সময়ত উদযাপিত হোৱাৰ বাবে কাতি বিহুক কঙালী বিহু বুলিও কোৱা হয় এই বিহুত অসমীয়া মানুহে ঘৰে ঘৰে তুলসী পুলি ৰুই গধূলি তাৰ গুৰিত চাকি জ্বলাই নাম গায় ইয়াৰ লগতে ঘৰৰ চোতালৰ চাৰিওফালে আৰু খেতিপথাৰত শস্যৰ মংগল কামনা কৰি লখিমী আদৰিবলৈ চাকি জ্বলায় কাতি বিহুত উলহ মালহ আৰু ভোক প্ৰাচুৰ্য বেছিকৈ নাথাকে কিন্তু কঙালী বুলিলে এই বিহুটি তাৎপৰ্যহীন নহয় ধৰ্মীয় আচাৰ অনুষ্ঠানেৰে শৰতকালৰ এই কাতি বিহু শৰতৰ দৰে স্নিগ্ধ সমাহিত বুলি গণ্য কৰা হয় এইদৰে প্ৰাচুৰ্যৰ অহংকাৰ না হ'লে মানুহৰ অন্তৰ আধ্যাত্মিকতাৰ জুতিৰে আলোকিত হয় বুলি বিশ্বাস কৰা হয় কাতি বিহু অসমৰ জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ যি শস্যৰ সুৰক্ষা বৃদ্ধি আৰু ভৱিষ্যতৰ বাবে আশাৰ প্ৰতীক কাতি বিহুৰ দিনা খেতিপথাৰৰ চাকি জ্বলোৱা হয় আৰু প্ৰাৰ্থনা কৰা হয় লোকবিশ্বাস অনুসৰি কাতি বিহু অসমীয়া লোকজীৱনৰ এক পবিত্ৰ ধাৰা হিচাপে চিহ্নিত আজিৰে ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই নিশ্চয় তোমালোকে কাতি বিহুৰ বিষয়ে জানিব পাৰিলা ভিডিঅ'টো চাই যদি ভাল পালা তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি থ'বা ধন্যবাদ